আৰু নুপুৰ শৰ্মাৰ বিৰুদ্ধে এবাৰ প্ৰদেশ কংগ্ৰেছে এজাহাৰ দাখিল কৰিছে। ভঙাগড় থানাত প্ৰদেশ কংগ্ৰেছৰ বিজেপিৰ নিলম্বিত এই দুইজন নেতাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিলে আৰু সমগ্ৰ ঘটনা প্ৰক্ৰিয়াৰ বাবে দেশ আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বিজেপিক ক্ষমা খোজাৰ দাবী প্ৰদেশ কংগ্ৰেছৰ। এই মুহূৰ্তত এই বিগ পলিটিকেল ব্ৰেকিংটো আপোনালোকলৈ আগবঢ়াইছোঁ। নুপুৰ শৰ্মা আৰু নবীন জিন্দালৰ বিৰুদ্ধে প্ৰদেশ কংগ্ৰেছৰ এজাহাৰ। ভঙাগড় থানাত এজাহাৰ দিলে প্ৰদেশ কংগ্ৰেছে। সমগ্ৰ ঘটনাৰ বাবে বিজেপিক জগৰীয়া প্ৰদেশ কংগ্ৰেছৰ। বিজেপিক সমগ্ৰ ঘটনাৰ বাবে ক্ষমা খোজাৰ দাবী প্ৰদেশ কংগ্ৰেছৰ। আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বিজেপিক ক্ষমা খোজাৰ দাবী কৰিলে, লগতে দেশৰ জনতাকো, জনতাৰ ওচৰতো বিজেপিয়ে ক্ষমা খোজাৰ দাবী কৰিলে প্ৰদেশ কংগ্ৰেছে। সমগ্ৰ ঘটনা প্ৰক্ৰিয়াৰ বাবে বিজেপিক জগৰীয়া প্ৰদেশ কংগ্ৰেছৰ আৰু নুপুৰ শৰ্মা নবীন জিন্দালৰ বিৰুদ্ধে সৰব হৈ এবাৰ প্ৰদেশ কংগ্ৰেছে তৰিলে গোচৰ। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰিটো আপোনালোকলৈ আগবঢ়াইছোঁ। প্ৰদেশ কংগ্ৰেছৰ নুপুৰ শৰ্মা আৰু নবীন জিন্দালৰ বিৰুদ্ধে এজাহাৰ। ভঙাগড় থানাত এবাৰ প্ৰদেশ কংগ্ৰেছে এজাহাৰ দিলে নুপুৰ শৰ্মা আৰু নবীন জিন্দালৰ বিৰুদ্ধে। আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰা আৰম্ভ কৰি দেশৰ জনতাৰ ওচৰত বিজেপিক জগৰীয়া কৰি ক্ষমা খোজাৰ দাবী প্ৰদেশ কংগ্ৰেছৰ। আমাৰ মন্তব্য আহি পৰিছে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব। শৰ্মা বা নবীন জিন্দাল বিজেপি দলৰ বিষয়ববীয়া আছিল আৰু বিজেপি দলৰ কাৰণে যেতিয়া আমি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত অপমানিত হওঁ, সেই আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত অপমানিত হোৱাৰ কাৰণে ভাৰত চৰকাৰ দায়ী হ'ব নোৱাৰে। আৰু আমি বিচাৰোঁ বিজেপি দলে যদি ক্ষমা খুজিব লগা হয় আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ লগতে দেশবাসীৰ ওচৰতো ক্ষমা খোজক। এই ঘটনাবিলাক যিবিলাক কথা আজি বিজেপি দলৰ এই নুপুৰ শৰ্মা আৰু নবীন জিন্দালৰ কাৰণে হ'ল, আমি তাক প্ৰতিবাদ কৰি আজি ভঙাগড় পুলিচ থানাত এওঁলোকৰ ওপৰত এখন এজাহাৰ দাখিল কৰিছোঁ। আৰু এই এজাহাৰ দাখিলৰ প্ৰতিলিপি আপোনালোকৰ মাজত আমি বিলাই দিছোঁ। গতিকে আমি এই ঘটনাৰ অসমতো প্ৰতিবাদ কৰিছোঁ, অসম কংগ্ৰেছে আমি প্ৰতিবাদ কৰিছোঁ। সেই উদ্দেশ্যে আপোনালোকক মাতি আনিছিলোঁ। লগতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ভাৰত চৰকাৰৰ যিটো ভাৱমূৰ্তি বিনষ্ট হ'ব ধৰিছে, সেই ভাৱমূৰ্তি বিনষ্ট হোৱাৰ মূল কাৰণ হ'ল বিজেপি ৰাষ্ট্ৰীয় দল। আৰু বিজেপি দলৰ কাৰণেই ভাৰতবৰ্ষৰ বিশেষভাৱে গাল্ফ কাণ্ট্ৰিজত থকা আমাৰ যিটো ৰপ্তানি, এই ৰপ্তানিটো এফেক্ট হৈছে। আৰু ভাৰতবৰ্ষৰ জনসাধাৰণে যি বাহিৰত আছে, গাল্ফ কাণ্ট্ৰিজত আছে, তেওঁলোককো চাকৰিৰ পৰা উলিয়াই দিয়াৰ দৰে ব্যৱস্থা হৈছে। এই ঘটনা আমি বিজেপিৰ কাৰণে হোৱা বুলি আমি বিজেপিক জগৰীয়া কৰিছোঁ। গতিকে বিজেপিয়ে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ক্ষমা খুজিব লাগে, ভাৰত চৰকাৰে নহয়। আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ক্ষমা খোজাৰ লগে লগে ভাৰতীয় জনতাৰ ওপৰতো ক্ষমা খুজিব লাগে।